We want justice. Civil hospital Amar Lagi boy. Civil hospital Amar Lagi boy. Sorkar phalar pa ami eko hohari nai pua kunio ahi phala amak ghudhau nai gotike sorkar phalar pa bhabise ei dui ejon manuhe sor je hospital to rakhibor karone temloke andolan korise itu iman dangor kotha noy eneke bhabise to itu amar karone bahut manhon manor kotha hoi goise ami yat maximum adhikito janagosthi hol boro boro kolok obomanna koribor karone sarkar phalo pra etu hidanto lua boli moi bhabisu ar dukhiya doridro shreni niji okhubida hei okhubida to tenlake borile lat mari phalai tenlake budget dukhiya budget nokora koi medical college to solabor karone jikini machinery dorkar hei blog tenlake full pleasure nokora koi eneke phalai thoise আর ইয়ার যেটো সিভিল হসপিটাল আর এন বি সিভিল হসপিটাল যেটো আসবাব আর কর্মচারী ডক্টর সকলকে লই যাই পেলাই তেওঁলোকে মেডিকেল কলেজ চলোৱা বলে মানে দিল্লীত দেখাব বিচাৰিছে সেইটো আমাৰ কাৰণে বহুত ডাঙৰ মান সন্মানৰ কথা হৈ পৰিছে অসন্মানৰ আমি অসন্মান অপমানিত হৈছোঁ চৰকাৰৰ ফালৰ পৰা আমাক লাট মাৰাৰ নিচিনা আমি আঘাত পাইছোঁ গতিকে আমি প্ৰতিবাদ কৰিছোঁ এই আর এন বি সিভিল হসপিটালটো ৰাজ্যৰ ফালৰ পৰা সকলোৰে ডিমাণ্ড যে এই হস্পিটেলটো ইয়াৰ পৰা স্থানান্তৰ কৰিব নালাগে যে আপোনালোকে মানে ইয়াৰ কাৰণে কিবা এটা কৰক বুলি আমাক কৈছে গতিকে আমি বাধ্য ৰাইজে বিচাৰিছে সেই গতিকে আমি বাধ্য আৰু আমাৰ সকলো আমাৰ আগৰ পূৰ্বপুৰুষসকলে যিটো ইয়াত স্থাপন কৰি থৈ যোৱা হস্পিটেলটো ইয়াৰ পৰা স্থানান্তৰ কৰাটো আমাৰ কাৰণেও বহুত মানে মান সন্মানৰ কথা হৈ পৰিছে আমি ইয়াত ৰক্ষা কৰিব লাগিব যিমান দিন এইটো স্থগিত নকৰে ইয়াৰ পৰা লৈ যোৱা তেওঁলোকৰ ধাৰণাটো তেওঁলোকে পৰিহাৰ নকৰে তেতিয়ালৈকে আমি আন্দোলনটো চলাই যাম তেওঁলোকে যদি নলবাৰী চিভিল হস্পিটেলটো ৰাখিব পাৰে তেওঁলোকে যদি লৈ নাযায় তো কোকৰাঝাৰটো কেনেকুৱা ধৰণৰ আমি মানে একেবাৰে দুখীয়া নিচলা মানুহৰ এই কোকৰাঝাৰ ডিষ্ট্ৰিক্ট নেকি ইয়াত বিভিন্ন জাতি জনগোষ্ঠী বসবাস কৰে তো সকলকে সন্মান দিব লাগে আমাকো সন্মান দিয়ক আমাৰ চেণ্টিমেণ্টটো তেওঁলোকে ৰিগাৰ্ডছ দিয়ক তো আমাক তেওঁলোকে কুকুৰৰ দৰে ব্যৱহাৰ কৰিছে গতিকে আমি আমি কুকুৰৰ নিচিনা আমি আন্দোলনটো চলাই থাকিম সিদ্ধান্ত আমি মানি নলম সরকারের সিদ্ধান্ত আমি মানি নলম কোকৰাঝাৰবাসীৰ জিন্দাবাদ ইতিমধ্যে কোকৰাঝাৰ জিলাৰ চিটিজন যিখিনি নাগৰিক আছে গোটেইখিনি নাগৰিকে ইয়াৰ বিৰোধিতা কৰিছে আৰু ইয়াতে আমি এ বি এম চি হিচাপে এই আন্দোলন পূৰ্ণ সহায় হৈছে তাক আগবঢ়াইছোঁ আৰু এই আন্দোলন এনেকুৱা এটা আন্দোলন ইয়াতে কোনো দলসমূহৰ আন্দোলন নহয় ইয়াতে কোকৰাঝাৰ জিলাৰ নাগৰিকৰ আন্দোলন আৰু এই যি তেখেতৰ চৰকাৰখনে মানে যেনেকৈ ৰাইজক প্ৰতিশ্ৰুতি দিছিল তেখেতৰ ৰাইজৰ প্ৰতিশ্ৰুতি পাহৰি যায় আৰু ৰাইজক মানে অন্ধকাৰৰ ফালে মানে ঠেলি দিয়াৰ যি পৰিকল্পনা আৰম্ভ কৰিছে এই পৰিকল্পনাত আমি এখন বি টি আৰ চৰকাৰ তথা অসম চৰকাৰে গতিব্ৰভাৱে গৰিহণা দিছোঁ কাৰণ এই কোকৰাঝাৰ জিলাৰ যিটো চিভিল হস্পিটেল এই চিভিল হস্পিটেল ইয়াতে চিভিল হস্পিটেল হৈ থাকিব লাগিব নহ'লে আজি কোকৰাঝাৰৰ নাগৰিক হিচাপে আমি যেনেকৈ ৰাজপথত ওলাই আহিছোঁ অনাগত দিনত এই কোকৰাঝাৰ জিলাৰ নাগৰিক হিচাপে এনেকৈ কোকৰাঝাৰ জিলা আমি বন্ধ দিয়াৰ কাৰণে বাধ্য হস্পিটাল বন্ধ করা সহ্য করা নহব হস্পিটাল বন্ধ করা সহ্য করা নহব হস্পিটাল বন্ধ করা সহ্য করা নহব